পোহৰ নকৰা বগা কাগজৰ ওপৰত গ্লাছ লেবখন ল'ব লাগে। পোহৰৰ এনেদৰে ৰিফ্ৰেকশ্যন প্ৰতিফলন হয়। স্লেবখনৰ বাউণ্ডেৰীটো আঁকি ল'ব লাগে। এডাল অভিলম্ব অংকন কৰা। কোনোমান যন্ত্ৰৰে জুখি 45 ডিগ্ৰী এটা আপতন কোণ আঁকা। আঁচডালত কাৰচিন দিয়া আৰু চিত্ৰ দেখুওৱাৰ দৰে দুটা পিন পুতি দিয়া। প্ৰতিসৰিত ৰশ্মিডালত পিন এটা পোতা। 3 নম্বৰ পিনটো আগৰ দুটাৰ সৈতে একে লাইনত থাকিব লাগিব, এনেদৰে চালেই হ'ল। মুঠতে 4টা পিন পোতা হৈ গ'ল। গ্লাছ স্লেবখন এতিয়া আঁতৰাই থৈ বিন্দুকেইটা স্কেলৰ দ্বাৰা সংযোগ কৰা। এনেকৈ মিনিমাম 5ডাল দুইফালে এনেকৈ ৰশ্মি আঁকি পেলাই কোনবিলাক জুখি এনেকৈ এখন চাৰ্ট বনাব লাগিব আৰু সেই চাৰ্টৰ পৰা গ্ৰাফডাল আঁকিব লাগিব। গ্ৰাফৰ পৰা মিউৰ ইয়াৰ পৰা চাইন আই আৰু চাইন আৰৰ মান বহুৱাই প্ৰতিসৰণাংক মিউৰ মান গণনা কৰি উলিয়াব পাৰি।